নমস্কার, এই বিশেষ সম্প্রচাৰ মাজুলে আপোনালোকক স্বাগতম। মই প্রাঞ্জল। এতিয়া সকলোৱে ক্ষণ গণিছে আস্থা ভোটলৈ। লোকসভাত আস্থা ভোট আৰু বিৰোধী কংগ্ৰেছে এই আস্থা ভোটৰ পোষকতা কৰিছিল। ইতিমধ্যেই লোকসভাৰ অধ্যক্ষই আস্থা ভোটৰ সময়সীমা দিছে আৰু সেই সময় হৈছে 8 আগষ্ট। লোকসভাৰ এই আস্থা ভোটৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে, কাৰণ লোকসভাৰ আস্থা ভোটত স্বাভাৱিকতেই বিৰোধী আৰু শাসকীয় পক্ষই শক্তি প্ৰদৰ্শন কৰিব। কিন্তু এইবাৰৰ খেলখন অলপ বেলেগ। আমি থুলমূলকৈ আপোনালোকক গোটেইখিনি তথ্য দিব বিচাৰিছোঁ বা বুজাব বিচাৰিছোঁ। লোকসভাত আসনৰ সংখ্যা কিমান? লোকসভাত 543খন আসন আছে আৰু 543জন নিৰ্বাচিত জনপ্ৰতিনিধি। এই 543জন নিৰ্বাচিত জনপ্ৰতিনিধিৰ মাজতেই আস্থা ভোট অনুষ্ঠিত হ'ব 8 আগষ্টত। এই নিৰ্বাচিত 543জন জনপ্ৰতিনিধিৰ ভিতৰত যদি আস্থা ভোটৰ আহ্বান জনোৱা হয় তেনেহ'লে আস্থা ভোটত জয়ী হ'বলৈ যিটো সংখ্যা হৈছে সেই সংখ্যাটো হৈছে 272। অৰ্থাৎ এটা ৰাজনৈতিক দলে বা এটা গোটে, ৰাজনৈতিক দলৰ গোটে, NDA আৰু INDIAৰ কথাই যিহেতু আমি পাতি আছোঁ, NDA আৰু INDIAই নিজৰ শক্তি প্ৰমাণ কৰিব লাগিব, নিজৰ জনপ্ৰতিনিধি প্ৰমাণ কৰিব লাগিব 272। সেইটো হৈছে মূল কথা। 272খন আসন বা 278টা ভোট যিটো গোটে পাব সেই গোটটোৱে জয়ী হিচাপে ঘোষণা কৰিব লোকসভাৰ অধ্যক্ষ। এয়া হৈছে আস্থা ভোটৰ সামগ্ৰিক থলমূল তথ্য। 543খন আসন লোকসভাৰ আৰু ভাৰতৰ লোকসভাৰ 543খন আসনৰ 272টা ভোট যিটো গোটে পাব NDA অথবা INDIA সেই গোটটোৱে জয়লাভ কৰিব, তেওঁলোকে আকৌ চৰকাৰ গঠন কৰিব পাৰিব। আৰু স্বাভাৱিকতে যদি আমি NDA আৰু INDIAৰ বৰ্তমান জনপ্ৰতিনিধিৰ সংখ্যা লোকসভাৰ মজিয়াত চাওঁ তেনেহ'লে NDAৰ বৰ্তমান জনপ্ৰতিনিধিৰ সংখ্যা হৈছে 331। অকল NDA, গোটেই NDAৰ, মানে অকল NDAৰ নহয় গোটেই NDAৰ 331, 331। তাত অকল BJPৰেই সংখ্যা হৈছে, সাংসদৰ সংখ্যা হৈছে 301। 331জন NDAৰ সাংসদ আছে, NDA অৰ্থাৎ নেশ্যনেল ডেমক্ৰেটিক এলায়েন্সৰ গোটেই এলায়েন্সটোৰ যিবোৰ পাৰ্টি সেই এলায়েন্সত অন্তৰ্ভুক্ত হৈ আছে 331জন মুঠ সাংসদ। আৰু তাৰে BJPৰে অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীৰে অকলে সাংসদৰ সংখ্যা হৈছে 301। তাৰ বিপৰীতে আমি INDIA অৰ্থাৎ বিৰোধী শিবিৰলৈ যদি চাওঁ, বিৰোধী শিবিৰত সাংসদৰ সংখ্যা আৰু লগতে সামগ্ৰিকভাৱে তেওঁলোকৰ পাৰ্টীৰ সংখ্যাও মই কম। বিৰোধী INDIAৰ শিবিৰত মুঠ সংযুক্ত হৈ থকা পাৰ্টীৰ সংখ্যা হৈছে 20টা। 20টা ৰাজনৈতিক দল INDIA অৰ্থাৎ বিৰোধী শিবিৰত একগোট হৈ আছে। আৰু সেই 20টা বিৰোধী দলৰ ভিতৰত আমি যদি চাওঁ মুঠ আসনৰ সংখ্যা কিমান লোকসভাত, সেয়া হৈছে 114। INDIAৰ আসনৰ সাংসদৰ সংখ্যা হৈছে 114, য'ত কংগ্ৰেছৰ আসনৰ সংখ্যা হৈছে 50। এয়া হৈছে NDA আৰু INDIAৰ তথ্য। NDAৰ কথা ক'লোঁ মই, NDAত মুঠ আসনৰ সংখ্যা হৈছে বা মুঠ সাংসদৰ সংখ্যা হৈছে 331জন, য'ত BJPৰে অকলেই সাংসদ আছে 301জন। আৰু INDIAত মুঠ সংযুক্ত হৈ থকা পাৰ্টি হৈছে 20টা, আৰু 20টা পাৰ্টিৰ ভিতৰত INDIAত 114খন আসন আছে, 114জন সাংসদ আছে আৰু 114জন সাংসদৰ 50জন কংগ্ৰেছৰ সাংসদ। ইয়াৰ বিপৰীতে NDAত সংযুক্ত হৈ আছে 36টা ৰাজনৈতিক দল। এফালে NDAত 36টা ৰাজনৈতিক দল, আনফালে INDIAত 20টা ৰাজনৈতিক দল। এয়া হৈছে সামগ্ৰিক কথা বা সামগ্ৰিক তথ্য। গোটেই সংখ্যাটো আমি আপোনালোকক বুজাই দিলোঁ আৰু ইয়াৰ ভিতৰত 272খন বা 272টা ভোট পাব লাগিব আস্থা ভোটত, যি আস্থা ভোট মঙলবাৰে লোকসভাত অনুষ্ঠিত হ'ব। যিটো গোটে 272টা ভোট লাভ কৰিব তেওঁলোকেই জয়লাভ কৰিব। 543খন আসনৰ ভিতৰত 272টা ভোট আৰু 543জন আপোনালোকৰ যদি আমি ক'বলৈ যাওঁ নিৰ্বাচিত জনপ্ৰতিনিধি, বাকী 2জন থাকে তেওঁলোক এংলো ইণ্ডিয়ান হয়, তেওঁলোকৰ ভোট দিয়াৰ অধিকাৰ নাই। কিন্তু তাৰ বাহিৰে 543জনৰ আটাইকেইজনৰ ভোট দিয়াৰ অধিকাৰ আছে। এংলো ইণ্ডিয়ান 2জনক লগ লগালে 545লৈকে সংখ্যা বৃদ্ধি পায় লোকসভাৰ আসনৰ। কিন্তু আমি সেই 2জনে যিহেতু ভোট দিব নোৱাৰে সেয়েহে তেওঁলোকৰ সংখ্যাটো লোৱা নাই। 543জন সাংসদ, য'ত 543জনৰ 272জনে বা 272টা এটা গোটেই লাভ কৰিলে তেওঁলোক জয় বুলি আমি ঘোষণা কৰিব পাৰোঁ। আৰু ইয়াৰ পৰা পোনপটীয়াকৈতো আমি দেখিয়ে আছোঁ যে NDAই জয়লাভ কৰিব, নেশ্যনেল ডেমক্ৰেটিক এলায়েন্স, কাৰণ NDAৰ
সাংসদৰ সংখ্যা বেছি 331 জন আৰু যদি বাকীকেইটা যিকেইটা 36টা ৰাজনৈতিক দল যদি NDAৰ পৰা পৃথকো হৈ যায় তেওঁলোকে বোলে আস্থা ভোটৰ সময়ত সিদ্ধান্ত ল'লে যে আমি NDAৰ লগত নাথাকোঁ আমি NDAৰ পৰা আঁতৰি গৈছোঁ আমি ইণ্ডিয়াক সমৰ্থন দিম তেতিয়াও বিজেপিৰ বাবে কোনো ভয়ৰ কাৰণ নাই কাৰণ বিজেপিৰেই অকলে সাংসদৰ সংখ্যা হৈছে 301 জন যদি বাকীকেইটা ৰাজনৈতিক দল 36টা ৰাজনৈতিক দল যিহেতু NDAৰ সৈতে আছে সেই আটাইকেইটা 35টাই যদি আঁতৰি যায় অকল বিজেপি থাকি যায় বিজেপি থাকি গ'লেও বিজেপিক পৰাভূত কৰিব নোৱাৰিব আস্থা ভোটত কাৰণ বিজেপিয়ে অকলে 301 আসন পাই আছে বা 301 সাংসদ আছে আৰু সেই 301ৰ প্ৰয়োজনেই নাই 272টা ভোটৰহে প্ৰয়োজন 272টা ভোট অনায়াসে বিজেপিয়ে লাভ কৰি যাব আৰু আস্থা ভোটত তেওঁলোকে জয়লাভ কৰিব অৰ্থাৎ আমি পোনপটীয়াকৈ ক'ব গ'লে আস্থা ভোটত বিজেপি পৰাজিত হোৱাৰ কোনো সম্ভাৱনা নাই মঙলবাৰৰ আস্থা ভোটত আৰু তাৰ পাছতো ইণ্ডিয়াই বা কংগ্ৰেছে বা বিৰোধী শিবিৰে এইটো জানি বুজিও কিয় আস্থা ভোটৰ পোষকতা কৰিছে মূল কথাটো হৈছে যে কেৱল জয়লাভ কৰাৰ কোনো উদ্দেশ্য ইয়াত নাই বিৰোধী শিবিৰেও জানে যে আস্থা ভোটত আমি জয়লাভ কৰিব নোৱাৰোঁ সংখ্যাৰ জোখেৰে আৰু সেই কথা জানিও একমাত্ৰ এটা বিশেষ কাৰণত বিৰোধী শক্তি একত্ৰিত হৈছে আস্থা ভোটৰ তেওঁলোকে পোষকতা কৰিছে তেওঁলোকৰ কথা হৈছে ভাৰতৰ সাম্প্ৰতিক অৱস্থা সমগ্ৰ বিশ্ব দৰবাৰত তুলি ধৰা মণিপুৰৰ যি পৰিস্থিতি মণিপুৰৰ পৰিস্থিতি সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ বক্তব্য লাগে প্ৰধানমন্ত্ৰীৰ প্ৰতিক্ৰিয়া লাগে সদনৰ মজিয়া ইমান দিনে বিৰোধীয়ে দাবী উত্থাপন কৰি আহিছিল যে মণিপুৰৰ পৰিস্থিতি সন্দৰ্ভত প্ৰধানমন্ত্ৰীয়ে কোনো বক্তব্য সদনৰ মজিয়াত দিয়া নাই উত্তৰ সদনৰ মজিয়াত দিয়া নাই কোনো প্ৰতিক্ৰিয়া সদনৰ মজিয়াত দিয়া নাই এতিয়া আস্থা ভোট হোৱাৰ লগে লগেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সদনৰ মজিয়াত লোকসভাৰ মজিয়াত মণিপুৰৰ যি পৰিস্থিতি আজিও হৈ আছে আজিও বিদ্যমান সেই পৰিস্থিতি সন্দৰ্ভত প্ৰতিক্ৰিয়া দিবলৈ বাধ্য মণিপুৰত যি অশান্তিৰ জুই বিয়পি আছে মণিপুৰ শান্ত হোৱাৰ সলনি অশান্তহে হৈ গৈ আছে অধিক ধৰণে সেই সন্দৰ্ভত প্ৰধানমন্ত্ৰীক কি বক্তব্য আগবঢ়ায় আৰু লগতে প্ৰধানমন্ত্ৰীৰ প্ৰতিক্ৰিয়া দিয়াৰ সমান্তৰালভাৱে সমগ্ৰ বিশ্বৰ আগত বিৰোধীৰ এটাই লক্ষ্যত এই সাম্প্ৰতিক অৱস্থাটো তুলি ধৰা আস্থা ভোট আৰু আস্থা ভোটৰ জৰিয়তে স্বাভাৱিকতেই সকলোৰে দৃষ্টি কাইলৈৰ দিনটোত বা মঙলবাৰৰ দিনটোত নিবদ্ধ হৈ থাকিব আৰু মঙলবাৰৰ দিনটোৰ এই ক্ষণটো বিশ্ববাসীৰ সন্মুখত তুলি ধৰাটোৱেই হৈছে বিৰোধীৰ কৌশল আৰু সেই কৌশলৰ বাবেই বিৰোধীয়ে আস্থা ভোটত পৰাজিত হ'ম বুলি জানিও আস্থা ভোটৰ আহ্বান জনালে আৰু আস্থা ভোট মঙলবাৰে সদনৰ মজিয়াত হ'ব আৰু ইতিমধ্যে আমি সংখ্যাৰংকৰে কৈছোঁ যে সংখ্যাৰ জোখেৰে NDA বা বিজেপি পৰাজিত হোৱাৰ কোনো সম্ভাৱনাই নাই কিন্তু সমগ্ৰ বিশ্বৰ দৃষ্টি সমগ্ৰ ভাৰতবাসীৰ দৃষ্টি সদনৰ মজিয়াতলৈ নিয়াটোৱেই আস্থা ভোটৰ মূল লক্ষ্য বিৰোধীৰ মূল লক্ষ্য বিৰোধীয়ে সেই লক্ষ্য লৈয়ে আস্থা ভোটৰ পোষকতা কৰিছে আৰু স্বাভাৱিকতে প্ৰতিক্ৰিয়া যেতিয়া হ'ব আগন্তুক লোকসভা নিৰ্বাচনত ই বিৰোধী সহায় কৰিব বুলি তেওঁলোক আশাবাদী লোকসভা নিৰ্বাচনত এই বিষয়বোৰ যেতিয়া প্ৰধানমন্ত্ৰীৰ বক্তব্যবোৰ দি থকাৰ সময়ত তাৰ পাছত বিৰোধীৰ যেতিয়া আকৌ প্ৰতিক্ৰিয়া আহিব সেই প্ৰতিক্ৰিয়াৰ জৰিয়তেই লোকসভা নিৰ্বাচনৰ আগে আগে আকৌ এবাৰ সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হোৱাটোৱেই বিৰোধীৰ লক্ষ্য আৰু সমগ্ৰ বিশ্বক ভাৰতত যে বৰ্তমান সাম্প্ৰতিক অৱস্থা এটা বৰ ভাল নহয় মূল্যবৃদ্ধি বা আন আন অশান্তি সেইবোৰ যে আছে সেই বস্তুবোৰ দেখুৱাই দিয়াটোৱেই বিৰোধীৰ মূল লক্ষ্য বিৰোধীৰ সেই কৌশল এতিয়া স্বাভাৱিকতেই তেওঁলোকে কিছু পৰিমাণে হ'লেও ইয়াত সফল হ'বই আমি 100% নিশ্চিত বিৰোধীৰ ইয়াৰ পৰা কিবা নহয় কিবা এটা লাভ হ'বই আৰু বিৰোধীয়ে যি কৌশল লৈছে সেই কৌশলেৰে স্বাভাৱিকতেই সমগ্ৰ ভাৰতবাসীৰ বা বিশ্বৰ দৃষ্টি সদনৰ মজিয়ালৈ নিবলৈ সক্ষম হ'ব কাৰণ আপুনিও এই মুহূৰ্তত এই বিষয়টোক লৈ যথেষ্ট উৎসুক হৈ আছে এইখিনি হ'ল আমি ক'বলগীয়া কথা বিশ্লেষণাত্মক ৰূপত আগবঢ়ালোঁ এই সন্দৰ্ভত আপোনাৰ যদি কিবা মতামত আছে কিবা মন্তব্য আছে তেনেহ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ধন্যবাদ